নমস্কাৰ বন্ধুসকল, আপোনালোক সকলোকে মোৰ আন এটি ভিডিঅ'লৈ স্বাগতম জনাইছোঁ। আৰু আজি মই আপোনালোকক এখন ডাঙৰ মেলালৈ লৈ আহিছোঁ আৰু এই মেলাখন হৈছে আনন্দ মেলা। আৰু এই মেলাখন ক'ত হৈছে সকলোবিলাক গম পাব এই ভিডিঅ'টোত, আৰু সম্পূৰ্ণকৈ আপোনালোকে চাই থাকক। আৰু বন্ধুসকল চাওক না কিমান ভিৰ এই মেলাখনত, মানে যাবলৈ একেবাৰে বহুত সময় লাগিছে। আৰু কাষতে এখন ফিল্ড আছে আৰু সেই ফিল্ডখনৰ মাজেৰে বহুতো মানুহ সেইফালেদিয়ে গৈছে মেলাখনলৈ। লাইনত ৰখিকে হয়তো সকলোৰে আমনিও লাগিছে, সেইকাৰণে ময়ো ভাবিলোঁ ময়ো যাওঁ ফিল্ডৰ মাজেৰে। আৰু এয়া মই ফিল্ডেৰে গৈ আছোঁ আৰু বহুত মানুহ ফিল্ডেৰে অহা যোৱা কৰি আছে। মোৰ আগে পিছে বহুত মানুহ আছে, এয়া দেখিছে আপোনালোকে আৰু সৌ দূৰত দেখিছে আপোনালোকে। সেয়া চব মেলা, ৱাও কিমান ধুনীয়া লাগিছে দেখি। আৰু বন্ধুসকল এতিয়া পাই গ'লোহি মেলাৰ গেটৰ ওচৰত। আৰু আগফালে যিমানখিনি ভিৰ দেখিছিলোঁ আৰু আগফালৰ ভিৰতকৈ ইয়াৰ ভিৰ বেছি ভিৰ, তামাম ভিৰ দেখিছে আপোনালোকে। আৰু সেয়া চব টিকেট কাউণ্টাৰ, আপোনালোকক মই জুম কৰি দেখুৱাইছোঁ। টিকেট কাউণ্টাৰ দেখিছে 10 টকা লিখা আছে টিকেট কাউণ্টাৰ। ৱাও কি ক'ম আপোনালোকক, আপোনালোকে এবাৰ নিজে ভাবক কিমান ডাঙৰ মেলা হ'ব পাৰে এইখন। আৰু বাহিৰত হেঁচা ঢালা খাই টিকট কৰি আহি এয়া আপোনালোকক ভিতৰৰ পৰিৱেশটো দেখুৱাইছোঁ, চাওকচোন। যদি আপুনি এনেকৈ চকৰিত উঠিছে এবাৰ কমেণ্ট কৰি জনাবচোন। চ' বন্ধুসকল, আশা কৰিছোঁ আজিৰ মোৰ ভিডিঅ'টো চাই আপোনালোকে ভাল পাইছে। আৰু যদি ভাল পাইছে লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰি দিব ভিডিঅ'টো। আৰু যদি চেনেলটো ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি দিয়ক। আকৌ নেক্সট ব্লগ আপোনালোকক লগ পাই আছোঁ অতি সোনকালে। আকৌ নেক্সট ব্লগ এটা আহি আছে আৰু মেলাত কি কি দোকান বহিছে আপোনালোকক মই দেখুৱাবলৈ চেষ্টা কৰিম।